আমি আজি সংবাদমেল আয়োজন কৰাৰ মূলতে সেই বিষয়বিলাকে অসমৰ জনসাধাৰণক আমি জনাব বিচাৰিছোঁ আমি যোৱা দুহেজাৰ তেইছ চনৰ চৌব্বিছ ডিচেম্বৰত আমি গোৱালপাৰাত আই কনকলতা নামেৰে আমি বিশ্ববিদ্যালয়খন আৰম্ভ কৰিছোঁ আই কনকলতা হ'ল আমাৰ মহাপুৰুষ শংকৰদেৱ গুৰুজনাৰ নাতি বোৱাৰী যিগৰাকী আই কনকলতাই মহাপুৰুষজনাৰ মহাপৰায়নৰ পিছত হাবি জংঘলেৰে আৱৰি ধৰা বটদ্ৰবা থানখনক হাবি জংঘল আঁতৰাই পুনৰুদ্ধাৰ কৰিছিল আজি যাৰ কাৰণে আমি সেই বটদ্ৰবাৰ যি সুন্দৰ যি পৰিৱেশ আমি দেখিবলৈ সক্ষম হৈছোঁ সেই আইকনতাই হাবি জংঘল গুচাই পেলাই বটৰ থানখনক গুৰুজনাৰ জন্মস্থানখনক তেখেতে পুনৰুদ্ধাৰ কৰিছিল আৰু সেই আয়কনকলতাৰ নামেৰেই আমি যোৱা তেইছ চনৰ চৌব্বিছ ডিচেম্বৰত আমি গোলাঘাটত আমাৰ কাৰ্যনিৰ্বাহকত সিদ্ধান্ত ললোঁ যে গোৱালপাৰাত আমি আয় কনক্ৰতাৰ নামেৰে আমি বিশ্ববিদ্যালয় আৰম্ভ কৰিম পূৰ্ণ পৰ্যায়ৰ বিশ্ববিদ্যালয়ত ইয়াত সকলো বিভাগ থাকিব সকলো ইয়াত গৱেষণা বিষয় থাকিব গতিকে গৱেষণা গৱেষকসকলে গৱেষণা কৰিব পাৰিব আৰু সকলো বিভাগ ইয়াত ইনক্লুডিং পাৰ্ফৰ্মিং আৰ্ট মানে আমাৰ যিটো সত্ৰীয়া সংস্কৃতি যিটো আমাৰ সেই সত্ৰীয়া সংগীত সেইটোও থাকিব আমাৰ পাৰ্ফৰ্মিং আৰ্ট সত্ৰীয়া নৃত্য অন্যান্য বৰগীত ইত্যাদিও থাকিব কিন্তু আমাৰ অল ডিপাৰ্টমেণ্ট ইয়াত থাকিব আমি ইতিমধ্যে ডক্টৰ খগেশ্বৰ নায়কক এই বিশ্ববিদ্যালয়ৰ আমি উপাচাৰ্য হিচাপে তেখেতক অঁ আমি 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 মানে তেওঁক আমি মেইনলি উপাচাৰ্য হিচাপে আমি দিয়াৰ আমি সিদ্ধান্ত কৰিছোঁ আৰু ইতিমধ্যে তেওঁক কৰ্ডিনেটৰ হিচাপে সমন্বয় হিচাপে আমি কাম কাজ তেখেতে পৰিচালনা কৰি আছে লগত আমাৰ কৰ্ডিনেটৰ হিচাপে আছে আমাৰ পৰীক্ষা সচিব ডক্টৰ হেমন্ত কলিতাদেৱ তেখেত আহক আপুনি ইফালে আহকচোন আমাৰ ডক্টৰ হেমন্ত কলিতা তেখেত গোৱালপাৰা কলেজৰ ৰিটায়াৰ্ড ভাইচ প্ৰিন্সিপাল আৰু আমাৰ যিখন আমি বিশ্ববিদ্যালয়ৰ সমিতি কৰিছোঁ আমাৰ ফালৰ পৰা চৰকাৰে কৰাখন বেলেগ চৰকাৰে কৰিব আমি তাত আমাৰ ডক্টৰ খৰ্গেশ্বৰ নায়ক ডক্টৰ হেমন্ত কলিতা ডক্টৰ সুৰজ পাঠক ডক্টৰ অমিয়া পাটৰ আমাৰ ডক্টৰ শশীকান্ত শইকীয়া এনেকৈ আমি এঘাৰজনীয়া এখন তদন্ত মানে তদাৰক কমিটি আমি বনাই দিছোঁ আৰু ইতিমধ্যে বিশ্ববিদ্যালয় সম্পৰ্কীয় আইনখন আমাৰ তাত আমি বনাইছোঁ আইনখন প্ৰণয়ন কৰিছোঁ আইন বিশেষজ্ঞৰ লগত আলোচনা কৰি আমি বিভিন্ন বিশ্ববিদ্যালয়ত গৈ আমি এই বিশ্ববিদ্যালয় আমি যিটো আমাৰ এটা যিটো পৰিকল্পনা কৰিছোঁ এই সম্যক আমি হেৰিখিনি লৈছোঁ আমাৰ বিশ্ববিদ্যালয়খন প্ৰতিষ্ঠা কৰিবলৈ যিখিনি লাগে যিখিনি লাগে আমি ইতিমধ্যে গোৱালপাৰাত এশ বিঘা মাটি পাইছোঁ সেই এশ বিঘা মাটি সামৰি আমি বিশ্ববিদ্যালয়খন কৰিছোঁ আমাৰ শুভাকাংক্ষীসকলে আমাক আৰ্থিকভাৱে আমাক সহায় কৰিছে আমি শুভাকাংক্ষীসকলৰ আমাৰ যিসকল শুভচিন্তক তেখেতসকলৰ সহায়ত আমি এই বিশ্ববিদ্যালয়খনে আমাৰ পূৰ্ণ পূৰ্ণাংগ ৰূপ পাব বুলি আমি আশা কৰিছোঁ ইয়াৰ বাহিৰেও আমি সাংস্কৃতিক মহাবিদ্যালয় গোলাঘাটত আৰম্ভ কৰিছোঁ নগাঁও জিলাত আৰু শোণিতপুৰ জিলাত আমি আৰম্ভ কৰিছোঁ আৰু এখন আৰম্ভ কৰিবলৈ গৈ আছোঁ আমি দৰং জিলাত মঙলদৈত সাংস্কৃতিক মহাবিদ্যালয় আৰু তাৰ কাৰণে আমি ডিব্ৰুগড় বিশ্ববিদ্যালয়ত আমি লিখিতভাৱে আবেদন কৰিছোঁ আৰু চৰকাৰৰ পৰা যিটো অনুমতি লাগে চৰকাৰক আমি অনুমতিৰ কাৰণে আমি আবেদন কৰিছোঁ আমি আশা কৰিছোঁ আমাৰ মাননীয় শিক্ষামন্ত্ৰী আৰু আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে আমাৰ এই কলেজ আৰু বিশ্ববিদ্যালয়খনক আমাৰ প্ৰতিষ্ঠা কৰাৰ ক্ষেত্ৰত চৰকাৰৰ যি অনুমতিৰ প্ৰয়োজন সেই অনুমতি আমাক প্ৰদান কৰিব আমি ইতিমধ্যে আজিও মাননীয় শিক্ষামন্ত্ৰী মহোদয়ক আমি দেখা কৰিছোঁ আৰু তেখেতে আমাক আজি আশ্বাস দিছে যে বিশ্ববিদ্যালয়ৰ কাৰণে যিখন সমিতি এখন চৰকাৰে মানে বনাব লাগে চৰকাৰে বনাব লাগে সেই সমিতিখন আজি আলোচনা কৰি তেখেতে বনোৱাৰ বনোৱাৰ সিদ্ধান্ত কৰিব বুলি আমাক আশ্বাস দিছে আৰু মানে শিক্ষামন্ত্ৰী মহোদয়ৰ আন্তৰিকতা দেখি আমি যথেষ্ট ভাল পাইছোঁ কাৰণ শৈক্ষিক ক্ষেত্ৰত তেখেত শিক্ষামন্ত্ৰী এখন বিশ্ববিদ্যালয় সুন্দৰভাৱে সদৌ অসম সত্ৰ মহাসভাই আমি কৰিম আমি আপোনালোকক আৰু এটা স্পষ্ট কৰি দিব বিচাৰিছোঁ যে সদৌ অসম সত্ৰ মহাসভা আৰু অসম সত্ৰ মহাসভা আমাৰ এটা খেলি মেলি হয় নিউজৰ ক্ষেত্ৰতো হয় তাৰ কাৰণে সেই অসম সত্ৰ মহাসভা নামৰ সংগঠনটোৰ দুই এজন বিষয়ববীয়াই কণ্ট্ৰভাৰ্চিত আহিব বিচাৰে গতিকে আমি কেতিয়াও কণ্ট্ৰভাৰ্চিত আহিব নিবিচাৰোঁ আমাৰ সদৌ অসম সত্ৰ মহাসভাই জন্ম লগ্নৰ পৰা মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ মাধৱদেৱ দামোদৰদেৱকে আদি কৰি গুৰুসকলৰ সৃষ্টি আদৰ্শ কৰ্মৰাজিক আমি আগবঢ়াই নিয়াৰ আমি প্ৰচেষ্টা কৰিছোঁ বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰাৰ প্ৰচেষ্টা কৰিছোঁ আপোনালোকে যদি ভাল পাব যে আমাৰ অহা ত্ৰিছ ছেপ্টেম্বৰ আৰু এক অক্টোবৰত দুদিনীয়া কাৰ্যসূচীৰে দিল্লী বিশ্ববিদ্যালয়ৰ সহযোগত আমাৰ মধ্য যুগৰ ভক্তি আন্দোলন আৰু মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ শীৰ্ষক এক আলোচনা চক্ৰ আমি তাত আৰম্ভ কৰিম অৰ্থাৎ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ সৃষ্টিকৰ্ম আৰু ইয়াৰ বিশ্বজনীয়তা আমি কথাৰে নহয় আমি কামেৰে প্ৰচেষ্টা চলাইছোঁ গুৰুজনাক বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰাৰ ইয়াৰ পিছত আমি মুম্বাইত কৰিম দিল্লীৰ বিশ্ববিদ্যালয়ৰ পিছত আমি মুম্বাইত কৰিম মুম্বাইৰ পিছত আমি উৰিষ্যাত কৰিম আৰু আপোনালোকে জানি ভাল পাব যে আমি অহা বছৰৰ এপ্ৰিল মাহত আমেৰিকাৰ চিকাগো চহৰত আমি মহাপুৰুষজনাৰ সৃষ্টিকৰ্মৰ ওপৰত আমি এক আলোচনা চক্ৰ অনুষ্ঠিত কৰাৰ সিদ্ধান্ত কৰিছোঁ সদৌ অসম সত্ৰ মহাসভাই আমি পুনৰবাৰ স্পষ্ট কৰিছোঁ যে সদৌ অসম সত্ৰ মহাসভাই কৰিব ইয়াত কোনোবাই কোনোবাই নিজকে নিজকে আনি পেলাই কণ্ট্ৰভাৰ্চি নোসোমোৱাটো উচিত বুলি ভাবোঁ কাৰণ গুৰুজনাৰ কাম কৰাৰ সকলোৰে অধিকাৰ আছে গুৰুজনাক বিশ্ব দৰবাৰ নিবাৰ নিয়াৰ আপোনাৰো অধিকাৰ আছে নাই জানো আপোনাৰ আছে মোৰ আছে তেখেতৰ আছে সকলোৰে আছে অসমবাসী প্ৰতিজন লোকৰ অধিকাৰ আছে সত্ৰীয়া কলা সংস্কৃতি আৰু গুৰুজনাৰ সৃষ্টিৰাজিক বিশ্ব দৰবাৰলৈ লৈ যোৱা নহয় জানো আমি আশা কৰিছোঁ আমাৰ এই ক্ষেত্ৰত আমাৰ অসম চৰকাৰৰ আৰু পূৰ্ণ সহযোগিতা আমি পাম আৰু আজি বিশেষকৈ আমাৰ শিক্ষামন্ত্ৰী মহোদয়ে আমাক যি আশ্বাস প্ৰদান কৰিলে আমি তেখেতৰ আমি আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ আমি আশা কৰিছোঁ আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়েও আমাৰ এই যি গুৰুজনাৰ জন্মস্থান আজি হাবি জংঘল আঁতৰাই যিগৰাকী আই কনকলতাই আজি পুনৰুদ্ধাৰ কৰিছিল সেই আই কনকলতা নামেৰে প্ৰতিষ্ঠা কৰিবলৈ যোৱা বিশ্ববিদ্যালয়খনৰ পূৰ্ণৰংগ ৰূপ দিয়াত আমাক মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া মাননীয় শিক্ষামন্ত্ৰী ডাঙৰীয়াই আমাক সহায়ৰ হাত আগবঢ়াব আৰু আমি তেখেতসকলৰ প্ৰতি আমি আন্তৰিক ধন্যবাদ শিক্ষামন্ত্ৰী মহোদয়ক আজি যিহেতু তেখেতে আশ্বাস প্ৰদান কৰিছে সমিতিখন গঠনৰ গতিকে আমি আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ আৰু সংবাদ মাধ্যমক আমি কৃতজ্ঞতা জনাইছোঁ আন্তৰিক ধন্যবাদ জনাইছোঁ এইকাৰণেই কাৰণ আপোনালোক সংবাদ মাধ্যমৰ কাৰণেই আজি আমি অসমৰ প্ৰতিখন জিলা আমাৰ শক্তিশালীভাৱে গুৰুজনাৰ সৃষ্টি আদৰ্শ কৰ্মৰাজিক আজি থিয় আজি বিশ্ব দৰবাৰে লৈ যাব পাৰিছে প্ৰতিখন জিলাই আজি আমি এই যে বিশ্ববিদ্যালয়ক আমি মহাবিদ্যালয় স্থাপন কৰিব পাৰিছোঁ অসমৰ জনসাধাৰণৰ আশীৰ্বাদ সত্ৰাধিকাৰসকলৰ আশীৰ্বাদ শুভেচ্ছা আৰু আপোনালোকৰ সংবাদ মাধ্যমৰ পৰম চধাৰ সংবাদ মাধ্যমৰ সহযোগিতা আৰু শুভেচ্ছা গতিকে সেইকাৰণেই অসমৰ প্ৰতিটো ইলেক্ট্ৰনিকছ হওক প্ৰিণ্ট মিডিয়া হওক প্ৰতিটো সংবাদ মাধ্যমক প্ৰতিখন কাকত প্ৰতিটো ইলেক্ট্ৰনিকছ মিডিয়াক প্ৰতিখন প্ৰতিটো চেনেলক আমি সদৌ অসম সত্ৰ মহাসভাই আন্তৰিক ধন্যবাদ জনাইছোঁ কৃতজ্ঞতা জনাইছোঁ ভৱিষ্যতলৈও আপোনালোকৰ পৰম শ্ৰদ্ধাৰে আমি আপোনালোকৰ সহযোগিতা পাম বুলি আপোনালোকক কৃতজ্ঞতা জনাই মই মোৰ বক্তব্য শেষ কৰিছোঁ ধন্যবাদ আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা